শীঘ্ৰে ৰাজ্যত বৃহৎ নিযুক্তি হ'ব বুলি ৰাজ্যৰ চৰকাৰে ইতিমধ্যে জানিবলৈ দিছে। 6 মে'ৰ দিনা ঘোষণা কৰা হ'ব 51,397টা পদৰ চাকৰিৰ ফলাফল। 20 মে'ৰ ভিতৰত নিযুক্তি পত্ৰ প্ৰদান কৰিব চৰকাৰে। ৰাজ্যিক কেবিনেট বৈঠকত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এই ঘোষণা কৰা পৰিলক্ষিত হৈছে। ৰাজ্যৰ হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতীয়ে আগন্তুক 20 মে'ৰ ভিতৰত চৰকাৰী চাকৰি লাভ কৰিব বুলি ৰাজ্যৰ চৰকাৰে কেবিনেট বৈঠকত এক ঘোষণা কৰা পৰিলক্ষিত হৈছে। আজিৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ জনাবলৈ লৈছো, কিয়নো কুঁৱাৰ ঢাকনি ভাঙি 37 জনকৈ লোকৰ মৃত্যু হৈছে, যাৰ ফলত বালেশ্বৰ মন্দিৰত প্ৰশাসনে বুলডজাৰ চলাইছে। সবিস্তাৰে এই ভিডিঅ'ৰ মাধ্যমেৰে জানি ৰাখক। ইন্দোৰৰ বালেশ্বৰ মহাদেৱ মন্দিৰত বুলডজাৰ চলিছে। অবৈধভাৱে নিৰ্মাণ কৰা হৈছিল মহাদেৱ ঝুলেলাল মন্দিৰ, যাৰ ফলত এনে এক কৰুণ ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে। ইন্দোৰৰ এই মন্দিৰতে কুঁৱাৰ ঢাকনি ভাঙি মৃত্যু হৈছে 37 জনকৈ লোকৰ। পূজাৰ সময়ত প্ৰায় 40 জনকৈ ভক্তই দৰ্শন কৰি থাকোঁতেই এই ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে। মন্দিৰৰ ভিতৰত থকা এটা কুঁৱাৰ ছাদত উঠি দৰ্শন কৰিছিল ভক্তই। সেই কুঁৱাৰ ঢাকনি ভাঙি 37 জনকৈ লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে, যাৰ পাছত প্ৰশাসনে মন্দিৰটোত বুলডজাৰ চলাইছে। যদি আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই, তেন্তে আপোনালৈ এক সুখবৰ দিছে চৰকাৰে। কেনেকৈ লাভ কৰিব পাৰিব অতি সহজতে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ, তাৰ সবিস্তাৰে এই ভিডিঅ'ৰ জৰিয়তে জনাবলৈ লৈছোঁ। জন্মৰ প্ৰমাণপত্ৰ নথকা লোকসকলৰ বাবে এক জৰুৰী খবৰ। পৰ্টেলৰ জৰিয়তে জন্মৰ প্ৰমাণপত্ৰ লাভ কৰিবলৈ আবেদন কৰিব পাৰে আপুনি। RTPS পৰ্টেলত জন্মৰ প্ৰমাণপত্ৰৰ বাবে আবেদন কৰিব পাৰে আবেদনকাৰীয়ে। ইয়াৰ বাবে আপোনাক প্ৰয়োজন হোৱাৰ দস্তাবেজসমূহ হৈছে আবেদন প্ৰপত্ৰৰ স্কেন কৰা প্ৰতিলিপি, জন্ম বা বয়সৰ প্ৰমাণপত্ৰ সম্পৰ্কে চৰকাৰী ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ৰ প্ৰদত্ত পঞ্জীয়ন প্ৰমাণপত্ৰ, স্কুল চাৰ্টিফিকেটৰ লগতে এডমিট কাৰ্ড আৰু অভিভাৱকৰ বিৱৰণ, দণ্ডাধীশৰ দ্বাৰা যথাযথভাৱে স্বাক্ষৰিত শপতনামা, বৈকল্পিক হিচাপে আন যিকোনো দস্তাবেজৰ প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ লাভ কৰিবলৈ আবেদন কৰিবলৈ হ'লে। আবেদন কৰিবলৈ হ'লে লগ ইন কৰিব লাগিব www.rtps.assam.gov.in। এই ৱেবছাইটটোৰ জৰিয়তে আবেদন কৰিব পাৰে জন্মৰ প্ৰমাণপত্ৰ লাভ কৰিবলৈ, নাইবা নিকটৱৰ্তী ৰাজহুৱা সুবিধা কেন্দ্ৰলৈ যাব পাৰে আবেদনকাৰীয়ে। যিকোনো প্ৰশ্ন অথবা অভিযোগ দাখিল কৰিবলৈ হ'লে যোগাযোগ কৰিব পাৰে 1800-34-5357 নম্বৰটোত। এই নম্বৰটোত আপোনাৰ যিকোনো প্ৰশ্নৰ উত্তৰ লাভ কৰিবলৈ হ'লে অথবা যিকোনো অভিযোগ দাখিল কৰিবলৈ হ'লে যোগাযোগ কৰিব পাৰে। ৰেচন কাৰ্ডৰ গৰাকীৰ বাবে এটা অত্যন্ত জৰুৰী খবৰ, কিয়নো আপোনাৰ ৰেচন কাৰ্ড কৰ্তন হ'ব পাৰে। সাৱধান হোৱাৰ প্ৰয়োজন আছে ৰাজ্যৰ জনসাধাৰণ, কিয়নো ৰেচন কাৰ্ডৰ পৰা আপোনাৰ নাম কৰ্তন হোৱাৰ সম্ভাৱনা আছে। ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে এক অত্যন্ত জৰুৰী খবৰ, কৰ্তন হ'ব পাৰে আপোনাৰ ৰেচন কাৰ্ড। জালিয়াতিৰে অযোগ্যজনে লাভ কৰিছিল ৰেচন কাৰ্ড, যাৰ বাবে লাখ লাখ লোকৰ ৰেচন কাৰ্ড কৰ্তন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। যিসকল লোকে জালিয়াতিৰে ৰেচন কাৰ্ড নিৰ্মাণ কৰিছিল তেওঁলোকৰ ৰেচন কাৰ্ড কৰ্তন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। ৰেচন কাৰ্ড থকা হিতাধিকাৰীৰ বাবে এয়া এক অত্যন্ত জৰুৰী খবৰ। যদি আপোনাৰ ৰেচন কাৰ্ডখন জালিয়াতিৰে প্ৰস্তুত কৰা হৈছিল, তেন্তে আপোনাৰ ৰেচন কাৰ্ডখন কৰ্তন কৰিব চৰকাৰে, যাৰ কথা চৰকাৰে এক নিৰ্দেশনাৰ জৰিয়তে জানিবলৈ দিছে।